নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিটচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ কঁঠাল গুটিৰ এটা বহুতেই ধুনীয়া ৰেচিপি। কঁঠাল গুটি দালিত দি বা কঁঠাল গুটিৰ চব্জি আপোনালোকে হয়তো বহুত খাইছে, কিন্তু কেতিয়াবা কঁঠাল গুটি এনেদৰে বনাই পেলাই খাইছেনে? মানে কঁঠাল গুটি পনীৰৰ চব্জি বুলি কয় এই চব্জিখনক। মই নাম দিছোঁ আৰু আপোনালোকক কি নাম দিব এই চব্জিখনৰ ভিডিঅ'টো শেষত গৈ পেলাই ক'বচোন মোক। এতিয়া মই কঁঠাল গুটি লৈ লৈছোঁ। কঁঠাল গুটিখিনি মই প্ৰথমতে ইয়াৰ ওপৰৰ বাকলিটো গুচাই ল'লোঁ। গুচাই পেলাই পানীত ভিজাই থৈ দিছিলোঁ। যদি আপোনালোকে এইটো ৰঙা বাকলিটো গুচাব বিচাৰে গুচাই ল'ব পাৰে, কিন্তু মই আজি এনেকৈয়ে বনাম। তাৰ কাৰণে এটা কুকাৰত মই কঁঠাল গুটিখিনি দি ল'লোঁ। কঁঠালৰ গুটিখিনি ভিজি যোৱাকৈ মই পানী এড কৰি দিছোঁ, লগতে নিমখ এড কৰি দিছোঁ আধা চামুচ, আৰু এটা সৰু চাইজৰ, সৰুতকৈ অকণমান ডাঙৰ মিডিয়াম চাইজৰ আলু এটাও দুভাগ কৰি পেলাই মানে দুফাল কৰি কাটি পেলাই ইয়াত এড কৰি দিছোঁ। দি লৈ পেলাই কুকাৰটো বন্ধ কৰি মই এতিয়া 3টা চিটি অহালৈকে কঁঠাল গুটিখিনি বইল কৰি ল'ম। 3টা চিটিত ধুনীয়াকৈ কঁঠাল গুটিখিনি সিজি যায়। আৰু ইয়াত মোৰ কঁঠাল গুটিকেইটাৰ 3টা চিটি লাগি গ'ল। এতিয়া মই এইখিনি এখন চালনীত টুকি পেলাই থৈ দিম, মানে অকণমান ঠাণ্ডা হ'বলৈ দিম, যাতে হাতে মই চুব পাৰোঁ। আৰু বহুত বেছি ঠাণ্ডাও কৰি নলওঁ, যদি আপোনালোকৰ সময় থাকে ঠাণ্ডাও কৰি ল'ব পাৰে। কঁঠাল গুটিখিনি ঠাণ্ডা হৈ যোৱাৰ পিছত মই চালনীখনত টুকাৰ পিছত চালনীখনৰ পৰা মই এখন প্লেটলৈ ট্ৰান্সফাৰ কৰি ল'লোঁ, যাতে কঁঠাল গুটিখিনি আমি ভাঙিব পাৰোঁ। আৰু এখন চামুচ লৈ পেলাই মই কঁঠাল গুটিখিনি ধুনীয়াকৈ ভাঙি লৈছোঁ। আপোনালোকৰ যদি সময় আছে তেতিয়াহ'লে এইখিনি কঁঠাল গুটিখিনি হাতেৰে মেছ কৰি দিলে বহুত ধুনীয়াকৈ ভাগি যায়। কিন্তু যদি হাতত সময় কম থাকে তেতিয়াহ'লে এটা মিক্সাৰ জাৰত ট্ৰান্সফাৰ কৰি পেলাই অকণমান পিচি ল'লেই হৈ গ'ল। বহুত বেছি ফাইনকৈও পিচি ল'ব নালাগে, দৰদৰাকৈ পিচি ল'লেই হ'ল। মানে দৰদৰাতকৈ অকণমান বেছিকৈ পিচিব লাগিব, কিন্তু ইয়াত পানী এড কৰিব নালাগে যেতিয়া আমি কঁঠালৰ গুটিখিনি মিক্সিত পিছোঁ। আৰু ইয়াত ময়ো কঁঠাল গুটিখিনি মিক্সিতে পিচি ল'লোঁ। পিচি লোৱাৰ পিছত মই ইয়াত নিমখ এড কৰি দিলোঁ সোৱাদ অনুসৰি, বা আধা চামুচ কালাৰৰ কাৰণে হালধি পাউডাৰ এড কৰি দিছোঁ। গোটেইখিনি ভালদৰে মিলাই ল'ম। আৰু আনফালে এখন প্লেট লৈ লৈছোঁ। প্লেটত মই 1 চামুচ সৰিয়হৰ তেল এড কৰি দিছোঁ। তেল দি পেলাই মই প্লেটখন ধুনীয়াকৈ গ্ৰীজ কৰি ল'ম। আৰু ইয়াত তেলৰ পৰিমাণটো অকণমান বেছিকৈ দিব লাগিব যেতিয়া আমি প্লেটখন গ্ৰীজ কৰোঁ, কাৰণ কঁঠাল গুটিত অকণমান আঠা থাকে, নহ'লে মানে তলত লাগি যাবও পাৰে। গ্ৰীজ কৰা প্লেটখনলৈ মই কঁঠাল গুটিৰ পেষ্টটো ট্ৰান্সফাৰ কৰি ল'ম, আৰু এইটো হাতেৰে অকণমান বহল কৰি দিম। বহল কৰি পেলাই ধুনীয়াকৈ ইয়াৰ এটা শ্বেপ দি দিম, যেনেকৈ নৰ্মেল পনীৰৰ শ্বেপ হয় নহয়, মানে পনীৰৰ নিচিনা ডাঠ কৰি ৰাখিব লাগিব। পনীৰ বহুত বেছি পাতল কৰিও দিব নালাগে আৰু বহুত বেছি ডাঠকৈও দিব নালাগে, কাৰণ বহুত যদি বেছি ডাঠ হৈ যায় এইটো সিজিবলৈ মানে ষ্টিম হ'বলৈ সময় লাগিব। আৰু যদি বহুত বেছি পাতল হৈ যায় তেতিয়াহ'লে মানে ইয়াৰ পিচটো ভাল নালাগিব দেখিবলৈ। মানে নৰ্মেল যেনেকৈ আমি পৰঠাৰ কাৰণে ৰুটি ৰাখোঁ নহয়, ঠিক তেনেধৰণে এইটো ইয়াৰ চাইজটো ৰাখিব লাগিব। আৰু হাতে ওপৰৰ পৰা ধুনীয়াকৈ সমান কৰি দিব। যদি এইটো সমান কৰিবলৈ অকণমান অসুবিধা নিচিনা লাগে তেতিয়াহ'লে অকণমান তেল হাতত লগাই ল'ব পাৰে। হাতত যদি অকণমান তেল লগাই লয় নহয়, তেতিয়া বহুত সহজভাৱে এইটো ওপৰতো সমান হৈ যাব। আনফালে মই এটা কেৰাহীত 2 চামুচ সৰিয়হৰ তেল গৰম কৰি লৈছোঁ। এই ৰেচিপিটোৰ কাৰণে সৰিয়হৰ তেল বেষ্ট হয়। আপোনালোকে ঘৰত ব্যৱহাৰ কৰা যিকোনো তেলেই ইউজ কৰিব পাৰে। তেলটো গৰম হৈ যোৱাৰ পিছত তাত মই 2টা শুকান জলকীয়া, এটা তেজপাত আৰু 2টা লং এড কৰি দিছোঁ। এইকেইটা অকণমান ফ্ৰাই কৰাৰ লগতে 10-20 ছেকেণ্ডমানৰ পিছত ইয়াত মই বিলাহীৰ পেষ্ট এড কৰি দিছোঁ। বিলাহীটোত মই 2টা মিডিয়াম চাইজৰ বিলাহী লৈ লৈছিলোঁ, 2টা কেঁচা জলকীয়া আৰু 1 ইঞ্চি আদা লৈ পেলাই মই এইটো এটা ধুনীয়াকৈ পেষ্ট বনাই লৈছিলোঁ, সেইটো এড কৰি দিছোঁ। বিলাহী এড কৰাৰ লগতে নিমখ এড কৰি দিম আৰু ভালদৰে মিলাই ল'ম। আৰু ইয়াত বিলাহীটো এতিয়া ভালদৰে সিজিবলৈ দিম। বিলাহীয়ে যেতিয়া তেল এৰি দিয়ে নহয় কিনাৰ পৰা, তেনেকুৱাতে মই ইয়াত শুকান মছলা এড কৰি দিছোঁ। শুকান মছলাত আধা চামুচ হালধি পাউডাৰ, আধা চামুচ লাল মিৰ্চ পাউডাৰ আৰু 1 চামুচ ধনিয়া পাউডাৰ এড কৰিছোঁ। ইয়াত আপোনালোকে গৰম মছলা বা জিৰা পাউডাৰ বা জালুকৰ পাউডাৰ চব এড কৰিব পাৰে। যিমান মানে ফ্লেভাৰফুল বনাব বিচাৰে সিমানেই মছলা এড কৰিব পাৰে, কিন্তু একেবাৰে চিম্পুলকৈ বনালেও এইটো খাবলৈ বহুতেই টেষ্টি হয়। মছলা এড কৰাৰ পিছত এইখিনি অকণমান ফ্ৰাই কৰি ল'ম 20-30 ছেকেণ্ডমানৰ কাৰণে। আৰু 20-30 ছেকেণ্ডমানৰ পিছত মই যোনখিনি আলু কাদ্দুকছ কৰি থৈছিলোঁ পানীত ভিজাই, সেই আলুখিনিও মই এড কৰি দিম আৰু ভালদৰে মিলাই ল'ম গোটেই মছলাখিনিৰ লগত। আলু এইখিনি এড কৰি পেলাই ভালদৰে মিলাই লোৱাৰ পিছত ইয়াত মই পানী এড কৰি দিছোঁ। পানীৰ পৰিমাণটো অকণমান বেছিকৈ এড কৰিব লাগে, কাৰণ এই চব্জিটো মানে অকণমান গ্ৰেভি বেছি হ'লে খাই পেলাই বেছি ভাল লাগে। আৰু ইয়াত মই 1 গিলাচ পানী এড কৰি দিছোঁ। প্ৰথমতে আধা গিলাচ পানী এড কৰি দিছোঁ। আধা গিলাচ পানীত কম নিচিনা লাগিছিল, তাৰপিছত আধা গিলাচ আৰু পানী এড কৰি দিলোঁ। পানী এড কৰি পেলাই এইখিনি আমি ল' ফ্লেমত সিজিবলৈ দিম। কিন্তু এইখিনি সিজাৰ আগতে ইয়াৰ কাৰণে আমি যিহেতু কঁঠালৰ গুটিৰ আজি এই ৰেচিপিটো বনাইছোঁ, তাৰ কাৰণে মই এটা বাতি লৈ লৈছোঁ। বাতিটোত অলপমান পানী এড কৰি দিম যাতে বাতিটো লৰি নাযায়। আপোনালোকে যিকোনো ঘৰৰ নৰ্মেল বাতি লৈ ল'ব পাৰে। আৰু বাতিটোৰ ওপৰত মই যোনখিনি কঁঠালৰ গুটিৰ পেষ্ট প্লেটখনত এড কৰি থৈছিলোঁ নহয়, সেই প্লেটখন মই বাতিটোৰ ওপৰত ধুনীয়াকৈ ৰখাই দিম যাতে এইখিনি লৰি কৰি নাযায় আৰু ধুনীয়াকৈ ষ্টিম হৈ যায়। এবাৰতে হৈ যাব, তেতিয়া আপোনালোকে এইটো বেলেগকৈও ষ্টিম কৰি ল'ব পাৰে, কিন্তু
এনেদৰে ষ্টিম কৰি ল'লেও নহয় চব্জিখন খাবলৈ বহুতেই টেষ্টি হয় আৰু বহুত মানে এবাৰতে হৈ যায়, কম সময়তে হৈ যায়। এতিয়া মই এইখিনি 10 মিনিটৰ কাৰণে এনেদৰে ষ্টিম হ'বলৈ দিম ল' ফ্লেমতে আৰু 10 মিনিটৰ পিছত চেক কৰি চাম। যদি আপোনালোকৰ অকণমান মানে টুথপিকডাল যদি ক্লিন হৈ নাহে তেতিয়াহ'লে 2-1 মিনিট আৰু সিজাই ল'ব পাৰে, কিন্তু 10 মিনিটত হৈ যায়। মোৰ ইয়াত হৈ গ'ল। এতিয়া মই এইখিনি উলিয়াই ল'ম আৰু ঠাণ্ডা হ'বলৈ দিম। লগতে বাতিটোত থকা পানীখিনিও মই গ্ৰেভিটোৰ ওপৰত এড কৰি দিম। মানে ইয়াত মই আগতো কৈছোঁ গ্ৰেভিটো অকণমান পাতল হ'লে বেছি ভাল লাগে আৰু বাতিটোত যিহেতু আমাৰ গৰম পানী আছে ইয়াত এড কৰি দিয়াত কোনো আপত্তি নাই। মই পানীখিনি এড কৰি দিছোঁ। পানীৰ পৰিমাণটো নিজৰ হিচাপ অনুসৰি কম বেছিকৈও এড কৰিব পাৰে। ভালদৰে এবাৰ মিলাই ল'ম। আনফালে আমি ষ্টিম কৰি থোৱা কঁঠালৰ গুটিখিনিও ঠাণ্ডা হৈ গ'ল। বহুত বেছি ঠাণ্ডা হ'ব নালাগে, অকণমান ঠাণ্ডা হ'লেই হৈ গ'ল, যাতে এইটো আমি কাটিব পাৰোঁ। আৰু কঁঠালৰ গুটিৰ প্লেটখন মই উলিয়াই পেলাই ফেনৰ তলত থৈ দিছিলোঁ 5 মিনিটমানৰ কাৰণে আৰু 5 মিনিটমানত এইখিনি মানে বহুত বেছি ঠাণ্ডাও হৈ যাব নালাগে, কিন্তু কাটিলে যাতে ইয়াৰ মানে নাইফখনত ভালদৰে কাটা যায় আৰু সিমানেই ঠাণ্ডা কৰি ল'ব লাগে। ধোঁৱা ওলাই আছে আপোনালোকে দেখিছেই হয়তো, কিন্তু যদি সময় থাকে তেতিয়াহ'লে ভালদৰে মানে ঠাণ্ডা কৰি ল'লে তেতিয়া এইটো পিচটো কাটিবলৈ বেছিয়ে সহজ হৈ যায়। এতিয়া মই এইটো পনীৰৰ শ্বেপত কাটি ল'ম, স্কোৱাৰ শ্বেপতে। আপোনালোকে বৰফি শ্বেপতো কাটি ল'ব পাৰে বা ডাঙৰ ডাঙৰকৈ কাটিব পাৰে। মই নৰ্মেল সৰু চাইজতে যেনেকৈ পনীৰৰ শ্বেপটো হয় নহয় ঠিক তেনেধৰণে কাটি লৈছোঁ আৰু কাটিবলৈ একেবাৰে সহজ, কিন্তু নাইফখন অকণমান ধাৰ থকা হ'ব লাগিব। যদি মানে ধাৰ নথকা নাইফ হয় নহয় তেতিয়াহ'লে কাটিবলৈ অকণমান টান লাগিবও পাৰে। আৰু ইয়াৰ পিচটো দেখিছেনে কিমান ধুনীয়াকৈ ওলাই আহিছে, কাৰণ আমি প্লেটখনত বহুত ধুনীয়াকৈ তেল সানি লৈছিলোঁ। যদি তেল সানি নলয় নহয় তেতিয়াহ'লে এই পিচটো উলিয়াবলৈ অকণমান অসুবিধা হৈ যাব পাৰে। এতিয়া মই পিচকেইটা অকণমান ফ্ৰাই কৰি ল'ম। এইটো আপোনালোকে স্কিপো কৰিব পাৰে, ফ্ৰাই নকৰাকৈও এই ৰেচিপিটো বনাব পাৰে, খাবলৈ বহুতেই টেষ্টি হয় তেতিয়াও। কিন্তু এনেদৰে বনাই ল'লে মানে ফ্ৰাই কৰি ল'লে একদম পূৰা পনীৰৰ সোৱাদ আহি যায়, বহুতেই বেছি ভাল লাগে। পনীৰৰ চব্জিটোতকৈ এইটো বেছিয়ে টেষ্টি হয় বুলি ক'ব পাৰি। এতিয়া মই 1 চামুচ তেল গৰম কৰি পেলাই এইখিনি অকণমান সময়ৰ কাৰণে মানে দুইটা ছাইডে ইয়াৰ গল্ডেন কালাৰ হোৱালৈকে মই ফ্ৰাই কৰি লৈছোঁ। 1 মিনিটমানত এইকেইটা ধুনীয়াকৈ ফ্ৰাই হৈ যায় আৰু ফ্ৰাই কৰোঁতে মই হাই টু মিডিয়াম ফ্লেমতে ফ্ৰাই কৰি লৈছোঁ। আৰু ইয়াত দেখিছেনে ইয়াৰ কালাৰটো সলনি হৈ গ'ল। এতিয়া মই এইখিনি উলিয়াই পেলাই থৈ দিম। আৰু আপোনালোকে ইয়াৰ পিচটো নহয় এনেকৈও খাব পাৰে, এনেকৈ খাই পেলাইও বহুতেই ভাল লাগে। মানে এনেকৈ পেলাই আপোনালোকে যদি টমাটৰ কেটচপৰ লগত খায় বা চাহৰ লগত খায় নহয় তেতিয়াও মানে বহুত বেছিয়ে ভাল লাগে। আৰু ইয়াত মোৰ গ্ৰেভিটো ৰেডি হৈ গ'ল। গ্ৰেভিটোত মই এবাৰ আকৌ লৰাই ল'ম ভালদৰে, লৰাই পেলাই যোনখিনি কঁঠালৰ গুটিৰ মানে পনীৰৰ পিচ বনাই থৈছিলোঁ নহয় সেই পিচখিনি এড কৰি দিম, এটা এটাকৈ এড কৰি দিম। এড কৰি পেলাই মই 1 মিনিটমানৰ কাৰণে ল' ফ্লেমতে সিজিবলৈ দিম। বহুত বেছি সিজাব নালাগে, হয়তো বেছিকৈ সিজালে এইখিনি ভাঙিও যাব পাৰে, কিন্তু 1 মিনিটমানৰ কাৰণে এইখিনি সিজাই ল'লে হ'ল, যাতে ইয়াত মছলাখিনি ভালদৰে সোমাই যায়। গোটেই পিচখিনি এড কৰি এবাৰ ভালদৰে মিলাই ল'ম আৰু 1 মিনিটমানৰ কাৰণে ল' ফ্লেমতে এইখিনি সিজিবলৈ দিম। ইয়াত আমাৰ 1 মিনিট হৈ গ'ল, চব্জি ৰেডি হৈ গ'ল। এই চব্জিটো আপোনালোকে এনেকৈও খাব পাৰে। মই ইয়াত এতিয়া আধা চামুচ কিটচেন কিং মছলা এড কৰি দিছোঁ, ইয়াৰ জেগাত গৰম মছলাও এড কৰিব পাৰে। আৰু ওপৰৰ পৰা মই গাৰ্নিচিঙৰ কাৰণে কচুৰি মেথি এড কৰি দিছোঁ, হাতে অকণমান পিচ কৰি পেলাই। আপোনালোকে ইয়াৰ জেগাত ধনিয়া পাতো মিহি মিহিকৈ কাটি এড কৰি দিব পাৰে। আৰু এই চব্জিখন আপোনালোকে ৰুটিৰ লগত, পৰঠাৰ লগত, পুৰিৰ লগত বা ৰুমালী ৰুটিৰ লগত সকলোৰে লগতে খাব পাৰে, ভাতৰ লগতো খাব পাৰে, বহুতেই টেষ্টি হয়। আপোনালোকক মোৰ আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে শ্বেয়াৰো কৰি দিব পৰিয়াল বন্ধুবৰ্গলৈ। এই চব্জিখন এবাৰ ঘৰত জৰুৰ ট্ৰাই কৰি চাব, আপোনাৰ ঘৰৰ সকলোৱে ভাল পাব। কঁঠালৰ গুটিটো এনেও খাই ভাল লাগে, কিন্তু কেতিয়াবা যদি অকণমান বেলেগ ষ্টাইলত বনাই নহয় তেতিয়া খাবলৈ আৰুৱে বেছি ভাল লাগে। মানে সাধাৰণ ভাষাত ক'বলৈ গ'লে এইটো আপোনাৰ পনীৰৰ দৰে এটা ৰেচিপি হয়, বহুতেই বেছি টেষ্টি হয়। এবাৰ জৰুৰ ট্ৰাই কৰি চাব। মই বনাই পেলাই ঘৰত যেতিয়া ভাল পাইছোঁ তেতিয়াহে আপোনালোকৰ আগত ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ। খালি মই ভিডিঅ'ত দেখা প্ৰতিটো ষ্টেপ ফ'ল' কৰিলে আপোনালোকে বহুত ধুনীয়াকৈ বনাই ল'ব পাৰিব। ইয়াৰ ষ্টেপ বুলি একো নাই, কিন্তু যেতিয়া আমি কঁঠালৰ গুটিকেইটা মানে বইল কৰি পেলাই ষ্টিম কৰোঁ নহয়, ষ্টিম কৰোঁতে প্লেটখনত ভালদৰে তেল সানি ল'ব, নহ'লে প্লেটৰ পৰা ৰিমুভ কৰিবলৈ বহুত টান হৈ যাব পাৰে।